গহপুর দ্বীপরার পূব প্রান্তর যে ব্রহ্মপুত্র নৈ আছে ব্যাপক গড়াখহনীয়া যা কেবাদিনো ধরে অব্যাহত আছে। মোৰ কেমেৰা সহযোগে দেখাব এই মুহূৰ্তত। আৰু ইয়াত কেইবাখনো গাঁও আছে আৰু প্ৰতিখন গাঁৱৰ ৰাইজ কিন্তু চিন্তিত হৈ আছে, কাৰণ এয়া তেওঁলোকৰ দীৰ্ঘদিনীয়া এক সমস্যা। প্ৰতি বছৰে এই ব্ৰহ্মপুত্ৰ নৈয়ে গৰা খহায়, যাৰ ফলত বহু লোকচান হয়, কৃষিভূমি সংকুচিত হৈ আহে আৰু কোনো ধৰণৰ আচলতে যি ব্যাগুম জলসম্পদ বিভাগ আছে কোনো ধৰণৰ তেওঁলোকে ব্যাগুম জলসম্পদ বিভাগে কোনো ধৰণৰ গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ নকৰে, যাৰ ফলত প্ৰতি বছৰে এওঁলোক অৱহেলিত হৈ ৰ'বলগীয়া হয়। বিভাগৰ ফালৰ পৰা বাৰে বাৰে এয়া দৃষ্টিগোচৰ কৰে কিন্তু তাৰ পাছতো কোনো ধৰণৰ তেওঁলোকে সকাহ পোৱা নাই, যাৰ বাবে এনেদৰে কিন্তু ৰাইজ বহুখিনি চিন্তাত পৰিছে, কাৰণ তেওঁলোকৰ যিসমূহ কৃষিভূমি লাহে লাহে নাইকিয়া হৈ গৈছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ বৃহত্তৰ এটা অঞ্চল ব্ৰহ্মপুত্ৰ এখন নৈ প্ৰতি বছৰে গৰাক সহায়ে থাকে, কোনো ধৰণৰ ইয়াত আমি সমাধান দেখা নাই। হয়, আমি এই আমাৰ গাঁৱৰ যিটো আপোনাৰ আগলৈ আমাৰ কল্যাণী মন্দিৰৰ ওচৰত জিঅ'বেগ দিলে, কিন্তু আমি কৈছিলোঁ যে কি এইফালেও আমাক লাগে, যিহেতু আমাৰ আপোনাৰ পূবৰ ফালৰ পৰা যদি আমি গৰাটো দিয়া নহয়, গৰাৰ খহনীয়াটো দিয়া নহয় তেতিয়া ৰোদ নহয়, আৰু এইটো ধাৰাবাহিকভাৱে লাহে লাহে খহাই আছে, এতিয়া আকৌ পানী বাঢ়িব আৰম্ভ কৰিছে, খহাইছে। যদিও আমি দেখিছোঁ দুই এটা পদক্ষেপ লৈছিলে, কিন্তু এই আপোনালোকে দেখিছে এই পাইকো পাইকো খুঁটা, এইবোৰ খুঁটা সকলো নদীত যাহ গৈছে, গতিকে কাম হোৱা নাই। গতিকে আমি ভাবোঁ যে ইয়াতে চৰকাৰে আমাৰ এই গোটেই যিটো অংশ আছে এই পূব অংশটো যাতে খুব সুন্দৰভাৱে আমাক জিঅ' বেগৰ ব্যৱস্থা কৰি দি বান গৰা খহনীয়াত ৰোধ কৰে। নিশ্চয়। আৰু আছে স্থানীয় লোক, মানে আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু এই অঞ্চলত বহুখিনি লোক কৃষিৰ ওপৰত নিৰ্ভৰ কৰে আৰু এনেদৰে যদি প্ৰতি বছৰে খহায়ে থাকে তেন্তে আপোনালোকৰ কৃষিভূমিসমূহ এদিন নাইকিয়া হৈ যাব। নাইকিয়া হৈ যাব, এইটো একদম 100% কথা। যদি আমি আগতো কৈছিলোঁ, আমি এছ ডি পিক কৈছিলোঁ আৰু আমাৰ হেমন্ত বিশ্ব ছাৰকো কৈছিলোঁ, আমাৰ যেতিয়া ঘাটলৈ আহিছিলে তেখেতক কৈছিলোঁ যে আমি এই বঙান খুঁটি বুলি কয় তাৰপৰা আমাক জিৰ' বেগ লাগে, তেখেতে কৈছিলে হ'ব বুলি, কিন্তু এতিয়ালৈকে হোৱা নাই। অনুৰোধ আপোনাৰ কাৰণে, আপুনি যাতে এই জেগাকণো আমাক জিঅ' বেগ কৰি দিয়ে তাৰ বাবে আমি আমাৰ ৰাইজৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ, কাৰণ জিঅ' বেগ দিয়াৰ লগে লগে বৃহত্তৰ এটা অঞ্চল ৰক্ষা পৰিব। অঁ, আমাৰ ৰক্ষা মানে আপোনাৰ ঘাইগাঁও বৰঙাবাৰীৰ পৰা ধৰি পিনে আমাৰ দীপৰা কঠালিনীবাৰী আকৌ বৰিগাঁও তেলিনীৰ পৰা ধৰি ৰক্ষা পৰি যাব। নিশ্চয়, এনেদৰে এতিয়া গাঁৱৰ ৰাইজ চিন্তিত হৈ আছে, তেওঁলোকে বাৰে বাৰে চৰকাৰক জনাইছে। আপোনালোকেতো ইয়াতেই থাকে, নদীৰ পাৰৰ মানুহেই, গৰা খহনীয়া আপোনালোকে দেখি থাকে, সহায় থাকে চপৰা চপৰে? অঁ, প্ৰত্যেক বছৰে 100-200 সহায় থাকে। ঠিকাদাৰ কামটো দিলেই পাল মৰা আপোনাৰ পা সুবাং দিলে, তাকো নদীৰ তলত চব সোমাই গ'ল, ৰাইজৰ ধৰ ধৰ মাৰ মাৰ, বহুত বিঘা খেতি মাটি বিভিন্ন অঞ্চলত সৰি গৈছে, তাত আমাৰ চৰকাৰে কোনো পদক্ষেপ লোৱা নাই। নিশ্চয়, চৰকাৰে কোনো পদক্ষেপ লোৱা নাই। পূৰ্বতে কেইবছৰমানৰ আগতে কেইডালমান পাৰ্কবান পেলাইছিল, তাকো পানীৰ সোঁতে উটুৱাই লৈ গ'ল। গাঁওবাসীয়ে বাৰে বাৰে দাবী জনাই আহিছে যে চৰকাৰখনক, জলসম্পদ বিভাগক, যে ইয়াত জিঅ' বেগৰ ব্যৱস্থা কৰি দিব লাগে, অন্ততঃ এই কৃষিভূমিসমূহ বা গাঁওসমূহ ৰক্ষা পৰিব অনাগত দিনত। আৰু এনেদৰে এতিয়া গহপুৰ দ্বীপৰাত গৰাখহনীয়াৰ যি সমস্যা তাক লৈ কিন্তু ব্যাপক চিন্তিত হৈ পৰিছে স্থানীয় ৰাইজ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।